Hello friends, আজি আমি ডাটা এন্ট্ৰি ক্লাছত শিকিম এটা কোম্পানীৰ এমপ্লয়ীবিলাকৰ কাৰণে কেনেকৈ এটা উইকলি এটেণ্ডেন্স শ্বীট বনায় এক্সেলত সেইটো আজি শিকিম। চ' আমি ইয়াতে প্ৰথমত লিখিম উইকলি এটেণ্ডেন্স শ্বীট, উইকলি এটেণ্ডেন্স শ্বীট। সেইটো হ'ল বেকগ্ৰাউণ্ড কালাৰ দিলোঁ। ইয়াতে আমি ল'ব লাগিব হেডিং। প্ৰথমতে ল'ম এছআৰ চিৰিয়েল নাম্বাৰ, তাৰপিছত ইএমপি কোড অৰ্থাৎ এমপ্লয়ী যিকেইটা এমপ্লয়ী আছে সব এমপ্লয়ীৰ যিটো এমপ্লয়ী কোড নাম্বাৰ থাকে এমপ্লয়ী কোড নাম্বাৰ আমি ইয়াতে দিব লাগিব ইএমপি কোড এমপ্লয়ী কোড। তাৰপিছত দিব লাগিব ইএমপি অৰ্থাৎ এমপ্লয়ী নেম, তাৰপিছত আমি দিম মানডে, টুইজডে, মানডে টুইজডে এনেকৈ আমি প্ৰত্যেকটো বাৰ দি যাম। যেনেকৈ আমি মানডে টুইজডে অট'মেটিকেলি অটোফিল কৰিব পাৰোঁ এনেকৈ চানডেলৈকে। মানডে টুইজডে ৱেডনেছডে ফ্ৰাইডে চেটাৰডে চানডে। তো এতিয়া চানডেলৈকে এসপ্তাহৰ কাৰণে আমি ইয়াতে লৈছোঁ। তাতে চিৰিয়েল নাম্বাৰ এমপ্লয়ী কোড আমি দিছোঁ, এমপ্লয়ী নেমটো আমি অলপ ডাউন কৰি দিওঁ, এমপ্লয়ী নেম। তাৰপিছত আমাৰ এইবিলাক হ'ল উইক ডেজ, তাৰপিছত আমি ইয়াতে দিব লাগিব প্ৰেজেণ্ট ডেজ, প্ৰেজেণ্ট ডেজ। ইয়াতে আমি দিম ৱৰ্কিং ডে, ৱৰ্কিং ডেজ। কেইদিন প্ৰেজেণ্ট থাকিলে সেইটো আমি ইয়াতে লিখিব লাগিব যে টোটাল কেইদিন প্ৰেজেণ্ট থাকিল আৰু টোটাল ৱৰ্কিং ডেজ কেইদিন আছিল। হেডিংটো আমি অলপ ডাউন কৰি লওঁ, অলপ ডাউন কৰি ল'লোঁ, বোল্ড কৰি দিলোঁ, চেণ্টাৰ কৰি দিলোঁ। এতিয়া আমি কি কৰিব লাগিব চিৰিয়েল নাম্বাৰ 1 2 3 4 5 আমি 5জন এমপ্লয়ীৰ নাম্বাৰ ল'ম, ইয়াতে নাম ল'ম। তো প্ৰথমতে আমি দিব লাগিব এমপ্লয়ী কোড অৰ্থাৎ এমপ্লয়ী কোড আমি দিম EMP 01 EMP 01 তাৰপিছত EMP 02 এমপ্লয়ী কোড দিলোঁ। তাৰপিছত আমি এমপ্লয়ী নেম দিব লাগিব। চাপ'জ আমি ইয়াতে কেইজনমান এমপ্লয়ীৰ নাম দিম ৰেণ্ডমলি। ইয়াতে দিম আমি ৰাহুল সিকদাৰ, তাৰপিছত দিম অনিল মৰালী, ৰাজু শইকীয়া, অৰুণ দাস, অনিমা সত্ৰধন। এইকেইটা আমি এমপ্লয়ীৰ নাম দিলোঁ। নাম দিয়াৰ পিছত আমি কি কৰিব লাগিব, এই এসপ্তাহ যে কাম কৰিব উইকলি ডেজ ইহঁতৰ অফ থাকে। চ' এটা ডেজ অফ ৰাখিব লাগিব উইক ডেজ। তো এইটো আমি WOF লিখিম উইকলি অফ। যেনেকৈ উইকলি অফ কেইটামান উইকলি অফ দিওঁ, প্ৰত্যেক সপ্তাহত এজনৰ এদিন এদিনকৈ উইকলি অফ থাকিব। এইটো উইকলি অফ থাকিব। উইকলি অফ দিলোঁ।
1 2 3 4 5 6 আমি এনেকে তাৰ এইটো দিনত আছিল এইটো এইটো এটা চেম হৈছে এইটো আমাক নালাগে তো উইকলি অফ দিলো আমি এতিয়া আমি কি কৰিব লাগিব যিকেইজন প্ৰেজেন্ট আছে প্ৰেজেন্ট ডে কেইটা আমি ইয়াতে জাষ্ট পি টাইপ কৰিব লাগিব পি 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 আৰু এবসেন্ট থাকিলে এ পি পি তেনেকে আমি ফটাফট পি দি যাম কেইটামান পি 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 দিব লাগিব পি দিয়াৰ পিছত আমি দিব লাগিব কেইটামান এবসেন্ট আমি ইয়াতে এবসেন্ট দি দিওঁ এবসেন্ট দি দিলো ইয়াতে আমি কৰিব লাগিব প্ৰেজেন্ট ডে অৰ্থাৎ কিমান দিন প্ৰেজেন্ট আছে এইটো আমি ইয়াতে দিব লাগিব তাৰ আগত আমি এটা বস্তু চাই লওঁ ইয়াতে যিখিনি এবসেন্ট আছে এবসেন্ট এইকেইটা আমি হাইলাইট কৰিব লাগিব হাইলাইট কৰিলে যাতে আমাৰ চকুত পৰে সেইকাৰণে আমি ইয়াতে হাইলাইট কণ্ডিশ্যনেল ফৰ্মেটিঙত যাব লাগিব কণ্ডিশ্যনেল ফৰ্মেটিঙত যাই হাইলাইট শেডিউলত আমি যাম যাই ইয়াতে ইকুৱেল টু বুলি দিম ইকুৱেল দিয়াৰ লগে লগে আমি ইয়াতে দিব লাগিব এ দি আমি ইয়াতে ওকে প্ৰেছ কৰি দিলো এইকেইটা অৰ্থাৎ যিকেইটা আমাৰ এবসেন্ট আছে এবসেন্ট এইকেইটা অট'মেটিকলি ইয়াতে শ্ব' কৰিছে এ বুলি তাৰমানে এবসেন্ট আমি ইয়াতে দিব লাগিব প্ৰেজেন্ট ডে কেইদিন প্ৰেজেন্ট আছিল সেইটো কাৰণে আমি এটা ফৰ্মুলা দিব লাগিব সেইটো এটা ফৰ্মুলা দিম ইকুৱেল টু কাউণ্ট ইফ ফৰ্মুলা আমি ইয়াতে দিম কাউণ্ট কাউণ্ট ইফ ফৰ্মুলা দিয়াৰ পিছত আমি দিম ইয়াতে ৰেঞ্জ মানে গোটেই ৰেঞ্জটো দিব লাগিব ৰেঞ্জ দিয়াৰ পিছত আমি কমা দিব লাগিব কমা দি দিব লাগিব ক্ৰাইটেৰিয়া অৰ্থাৎ অনলি পি কেইদিন পি আছে সেইটো আমাক কাউণ্ট কৰি দিব যে পি অৰ্থাৎ প্ৰেজেন্ট কেইদিন আছে কাউণ্ট ইফ ইকুৱেল টু পি কাউণ্ট ইফ ইনফাৰেক্ট কমা দিলে আমি পি অৰ্থাৎ 5 দিন এটা দেখা পাইছো আমি 5 দিন 1 2 3 4 5 দিন প্ৰেজেন্ট আছে আৰু বাকী একদিন এবসেন্ট আছে আৰু একদিন উইকলি অফ আছে WO হ'ল উইকলি অফ একদিন অফ আছে এইটোক যদি আমি আকৌ এনেকৈ কৰিব বিচাৰো এনেকৈ কৰিব লাগিব ইকুৱেল টু দিব লাগিব কাউণ্ট ইফ ব্ৰেকেট দিব লাগিব ব্ৰেকেট দিয়াৰ পিছত এটা ৰেঞ্জ মানে হ'ল এইটো ৰেঞ্জ ইয়াৰ পৰা 7 দিনৰ যিটো ডিউ আছে এই 7 দিনৰ ৰেঞ্জটো দিব লাগিব কমা ইনভাৰ্টেড কমা দি ইয়াতে দিব লাগিব পি দি ব্ৰেকেট ক্ল'জ এণ্টাৰ প্ৰেছ কৰিলে গোটেইখিনি ওলাই যাব কেইদিন কাম কৰিছে তাৰপিছত আমি এইকেইটা অটো ফিল কৰি দিম ইয়াতে ওলাই গ'ল আমাৰ 5 দিন আৰু এটা বস্তু ইয়াতে যিকেইজনে কাম কৰি আছে 1 2 3 4 5 5জনে তো আমাৰ ইয়াতে এটা হেৰি আছে যে উইকলি এদিন অফ হয় উইকলি অফ হ'বৰ কাৰণে প্ৰত্যেকজনে কাম কৰিব লাগিব মিনিমাম 6 দিন তো মিনিমাম ৱৰ্কিং ডেজ হৈছে 6 ডেজ মিনিমাম কাম কৰিব লাগিব 6 ডেজ তাৰপিছত আমি আমাৰ এই যিটো হেডিংটো আমি এটা বেকগ্ৰাউণ্ড কালাৰ দি দিওঁ বেকগ্ৰাউণ্ড ব্লেক দি দিওঁ ফন্ট কালাৰটো হোৱাইট দি দিওঁ তাৰপিছত আমি কৰিব লাগিব এইখিনি অটোফিল আমি এইখিনি অটোফিল কৰি দিলোঁ সরি অল বর্ডার দিয়ে দিলোঁ অল বর্ডার দিয়াৰ পিছত আমি ইয়াতে দেখা পালোঁ যে কেইদিন প্ৰেজেন্ট আছে কেইদিন এবসেন্ট আছে চ' এনেকৈ আমি উইকলি এটেণ্ডেঞ্চ শ্বিট বনাম যে কেনেকৈ এটা অফিচৰ এমপ্লয়ীবিলাকৰ কাৰণে উইকলি এটেণ্ডেঞ্চ শ্বিট বনাব পাৰিম আমি অলপ এইটো ডাঙৰ কৰি দিওঁ এইটো আমাৰ উইকলি এটেণ্ডেঞ্চ শ্বিট চ' গাইজ আপোনালোকে উইকলি এটেণ্ডেঞ্চ শ্বিট বনাবৰ কাৰণে ঠিক মই যেনেকৈ বনাইছোঁ এনেকৈ বনাবলৈ চেষ্টা কৰিব থেংক ইউ